ধনশিৰি মহকুমাৰ অসম নগালেণ্ড সীমান্তৰ উৰিয়ামঘাট স্থিত ৰেংমা সীমান্ত হাইস্কুলত ৰাজ্যখনৰ বন বিভাগৰ উদ্যোগত গোলাঘাট বন সংমণ্ডল ভিত্তিত 70 সংখ্যক বন মহোৎসৱ সপ্তাহ 2019 উপলক্ষে গছপুলি ৰোপণ আৰু সজাগতা সভা অনুষ্ঠিত হয়। দিনৰ 11 বজাৰ পৰা ৰেংমা সীমান্ত হাইস্কুলৰ প্ৰধান শিক্ষক ধৰ্মেশ্বৰ গগৈৰ অধ্যক্ষতাত অনুষ্ঠিত উক্ত সজাগতা সভাত গোলাঘাট জিলাৰ উপায়ুক্ত ধীৰেণ হাজৰিকা, জিলা বন সংমণ্ডল প্ৰাধিকাৰী ভাস্কৰ ডেকা, সহকাৰী মুখ্য বন সংৰক্ষক দ্বয় ক্ৰমে ৰাজীৱ হাজৰিকা আৰু পি লহকৰ, জিলাখনৰ 4টা ৰেঞ্জৰ ৰেঞ্জাৰসকল, প্ৰটেকশ্যন ৰেঞ্জাৰ ধনশিৰিৰ মহকুমাধিপতি ডাক্তৰ পি উদয় প্ৰবীণ আদিকে ধৰি অনেক গণ্য মান্য ব্যক্তি উপস্থিত থাকে। সভাৰ আৰম্ভণিতে উপায়ুক্ত ধীৰেণ হাজৰিকাই ৰেংমা সীমান্ত হাইস্কুলৰ চৌহদত গছপুলি ৰোপণ কৰে। পিছত তেওঁ উপস্থিত ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিনামূলীয়াকৈ বিতৰণ কৰে গছপুলি। ইপিনে মহকুমাটোৰ সীমাত বন বিভাগৰ ভূমিদখলৰ সম্পৰ্কত উপায়ুক্তই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সাংবাদিকৰ সৈতে হোৱা এক সুকীয়া সাক্ষাৎকাৰত জানিবলৈ দিয়ে। এই বন মহোৎসৱৰ সংগত ৰাখি আমাৰ জিলাখনত 5টা বনাঞ্চলিক কাৰ্যালয় আছে। 5টা বনাঞ্চলিক কাৰ্যালয়ত আমি প্ৰতিদিনে 1 তাৰিখৰ পৰা 7 তাৰিখলৈ বিভিন্ন প্ৰগ্ৰেম লৈছোঁ আৰু জিলা পৰ্যায়ত এখন আমি সভা পাতিব লাগে, সজাগতা হ'ব। সভাখন আজি ইয়াতে এই ৰেংমা সীমান্তৱৰ্তী উচ্চ ইংৰাজীত হৈছিল আৰু ইয়াত ৰাইজৰ উপস্থিতি তথা স্কুলখনৰ কৰ্তৃপক্ষই যথেষ্ট আমাক সহায়যোগ কৰিলে। এই জৰিয়তে আমি ইয়াতে বিনামূলীয়া গছপুলি বিতৰণ কৰোঁ। আমি গছপুলি ৰোপণৰ কাৰ্যসূচী লৈছোঁ। চুঙাজান এলেকাত যিখিনি অবৈধবসল সেইখিনি দেখা গ'ল আজি প্ৰায় 4-5 বছৰ আগতে বহিছে। নতুনকৈ কিন্তু কোনো এঘৰ মানুহ বহা নাই। এতিয়া সমস্যাটো হৈছে ইয়াতো আপুনি জানে আমাৰ ইয়াতে 2006 চনত এছেচমেণ্ট মতে 34,000 এনফৰ্চমেণ্ট বহি আছে, অবৈধ বেদখল কৰি আছে। গতিকে এতিয়া যদি আমি যদি সেই 4 বছৰ আগৰ 10 ঘৰক যদি উচ্ছেদ কৰিব লাগে তেতিয়া লগে আমি 34,000 কৰিব লাগিব। তাৰ কাৰণে আমাৰ এটা বৃহৎ পৰিকল্পনা লাগিব। এইটো সম্পৰ্কত অলৰেডি আমাৰ উচ্চতম ন্যায়ালয়ত আমাৰ এটা বিচাৰাধীন হৈ আছে। তেখেতসকলে যেনেকৈ ডাইৰেকশ্যন দিওঁ তেনেকৈ পৰৱৰ্তী সময়ত আমি আগবাঢ়িব। কিন্তু যদি তদন্তত আমাৰ বন্ধুবৰ্গৰ মানুহ জড়িত থাকে ডেফিনেটলি আমি বিভাগীয়ভাৱে আছোঁ। সৰুপথাৰ পৰা নবীন বৰাৰ ৰিপৰ্ট, PI News।